পায়সটো আমি সকলোৱেই বনাব জানো আৰু ঘৰত খুব সঘনাই বনায়ো থকা হয়। ঘৰত সকামেই হওক বা পূজাই হওক যিকোনো উৎসৱতে পায়সটো বনোৱাই হয়। তথাপিও মই আজি পায়সৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মই যেতিয়া বনাওঁ তেতিয়া প্ৰায় মই এনেকৈয়ে বনোৱা হয়। ইয়াৰ কাৰণে এটা ডাঙৰ চচপেন পাতি দিছোঁ আৰু ইয়াতে তলত অলপমান এনেকৈ পানী দি লৈছোঁ, তেতিয়া গাখীৰখিনি লাগি নধৰে। ইয়াতে মই পায়স বনাবৰ কাৰণে 1 লিটাৰ গাখীৰ লৈছোঁ। পেকেটৰ যিটো গৰু গাখীৰ সেইটো ব্যৱহাৰ কৰিছোঁ। আমুল তাজা পেকেটটো ব্যৱহাৰ কৰিব পাৰে। লগতে 2 খিলা তেজপাত দি দিছোঁ। গাখীৰখিনি খুব ভালদৰে উতলিবলৈ দিছোঁ আৰু ইয়াতে মই 1 লিটাৰ গাখীৰৰ কাৰণে 2 মুঠি চাউল লৈছোঁ, মানে আধা কাপৰো আধা কাপ চাউল লৈছোঁ। চাউলখিনি মই খুব ভালদৰে 2-3 বাৰমান ধুই লৈছোঁ আৰু এইখিনি মই তিয়াই ৰখা নাই। ভালদৰে ধুই লোৱাৰ পিছত ইয়াতে মই এচামুচ ঘিউ দি চাউলখিনি খুব ভালদৰে এনেকৈ সানি লৈছোঁ আৰু অলপমান কাজু আৰু খিচমিচো খুব ভালদৰে ধুই লৈ কাজু খিচমিচখিনিও পায়সত দিবৰ কাৰণে অলপমান সময়ৰ কাৰণে তিয়াই ৰাখিছোঁ। এয়া গাখীৰখিনি ভালদৰে গৰম হৈছে। ইয়াতে এতিয়া অলপমান গাখীৰ মই বাতি এটালৈ উলিয়াই ৰাখিছোঁ আৰু বাকী গাখীৰখিনি খুব ভালদৰে অলপমান ডাঠ হৈ অহালৈকে মই এইখিনি গাখীৰখিনি পগাবলৈ লৈছোঁ। আৰু যিখিনি গাখীৰ বাতিটোত কাঢ়ি ৰাখিছোঁ ইয়াতে এতিয়া মই 3 চামুচ এয়া পাউডাৰ গাখীৰ দি খুব ভালদৰে মিক্স কৰি লৈছোঁ। এনেকৈ যেতিয়া পায়স বনায় তেতিয়া অকণমান এনেকৈ পাউডাৰ গাখীৰ দি দিলে পায়সৰ টেষ্টটো খুব ভাল হয় আৰু লগতে ক্ৰীমৰ দৰেও এটা টেষ্ট আহে। বেলেগকৈ তেতিয়া আপোনালোকে ইয়াত কনডেন্স মিল্ক বা মিল্ক মেড ব্যৱহাৰ নকৰিলেও হয়। আৰু গাখীৰখিনি ভালদৰে পগাই লোৱাৰ পিছত অলপমান ডাঠ হৈছে। ইয়াতে এতিয়া মই যিখিনি চাউল ঘিউটো এনেকৈ সৈতে সানি ৰাখিছিলোঁ চাউলখিনি দিলোঁ। লগতে গাখীৰত মিক্স কৰি ৰখা পাউডাৰ গাখীৰৰ মিশ্ৰণটো ইয়াতে দি লৈছোঁ। গোটেইখিনি এতিয়া খুব ভালদৰে মিক্স কৰি চাউলখিনি খুব ভালদৰে সিজিব দিছোঁ। আনফালে গেছটো অন কৰি সৰু তৰকা পেন এখন পাতি দিছোঁ আৰু ইয়াতে এচামুচ মই ঘিউ দিছোঁ। ঘিউখিনি যেতিয়া ভালদৰে গৰম হৈছে পায়সত দিবৰ কাৰণে অলপমান কাজু আৰু খিচমিচ মই অকণমান ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰি লৈছোঁ। ইয়াত আপোনালোকে নিজৰ পচন্দ মতে বাদাম বা বেলেগ ড্ৰাই ফ্ৰুটছো দিব পাৰে। আৰু মোৰ পায়সখিনি প্ৰায় পগাই থকা 15-20 মিনিটমান সময় হৈছে। পায়সখিনি খুব ভালদৰে সিজিছে আৰু এতিয়া ভালদৰে সিজাৰ পিছত ইয়াতে মই চেনি দিছোঁ। চেনিও মই আধা কাপৰ আধা কাপ লৈছোঁ, মানে ডাঙৰ চামুচেৰে যদি জোখে 4 চামুচ হ'ব চেনি। যিহেতু ইয়াত মিল্ক মেড দিয়াই আছে গতিকে আৰু বেলেগকৈ চেনি ইয়াত যোগ নকৰোঁ, কম চেনিতে হৈ যাব। ভালদৰে চেনিখিনি দিয়াৰ পিছত আৰু বেছি সময় এইখিনি পগোৱা নাই, 3-4 মিনিটমান সময়ৰ কাৰণে পগাই ল'লোঁ। আধা চামুচ লগতে ইলাচি গুড়ি দিলোঁ আৰু একেবাৰে লাষ্টত ড্ৰাই ফ্ৰুটছখিনি দি এয়া গেছটো অফ কৰি ল'লোঁ আৰু আমাৰ পায়স ৰেডি। এতিয়া মই পায়সখিনি লগে লগেই এটা ছাৰ্ভিং বউললৈ উলিয়াই লৈছোঁ আৰু অলপমান কাজু খিচমিচ এনেকৈ ওপৰত দি সজাই লৈছোঁ। এনেকৈ যদি আপোনালোকে বনোৱা নাই এবাৰ ট্ৰাই কৰি চাবচোন, সঁচাকৈ পায়সৰ টেষ্টটো খুব ভাল লাগে। আৰু অলপমান ঠাণ্ডা হোৱাৰ পিছত পায়সখিনি চাওঁ আগতকৈ অলপ ডাঠ হৈ আহিছে। এনেকৈ অকণমান ডাঠ হ'লে খাবলৈ বেছি ভাল লাগে। এতিয়া মই অলপমান পায়স এনেকৈ বাতি এটালৈ উলিয়াই লৈছোঁ। ৰেচিপিটো চাই বাৰু আপোনালোকে কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাবচোন। আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব। লগতে আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।